तेजपुरर निकटवर्ती गाभरु शिव मंदिर निवासी अवसरप्राप्त प्रधान शिक्षक सरबराही समाजकर्मी टंकेश्वर केउत कल आकस्मिक भावे चिकित्साधीन अवस्थाते उत्तर गुवाहाटीर जीएनआरसी हस्पतालत मृत्युमुखत परात गाभरु शिव मंदिरके धरि बृहत्तर कावैमारी अंचलत गभीर शोकर छा पड़िछे। চাওক এই করুণ সংবাদ। কাওয়েমারী প্রাথমিক বিদ্যালয়ৰ পৰা প্ৰায় 15 বছৰ পূৰ্বে অৱসৰ গ্ৰহণ কৰা গাভৰু শিৱ মন্দিৰ নিবাসী এইগৰাকী সমাজকৰ্মী যোৱা পৰহিৰ দিনটোলৈকে টচবজীয়া আৰু সুঠাম হৈ আছিল, কিন্তু সূক্ষ্ম এটি অস্ত্রোপচাৰ কৰিম বুলি উত্তৰ গুৱাহাটীৰ জিএনআৰচি হাস্পতালৰ চিকিৎসকে মাতি নিয়াত পৰহি চিকিৎসাধীন হৈ অস্ত্রোপচাৰ কৰাৰ পাছতেই অৱস্থা সংকটজনক হৈ পৰে আৰু ভুল অস্ত্রোপচাৰৰ বাবে কালি দুপৰীয়া প্ৰায় 11:55 হঠাৎ শেষ নিশ্বাস ত্যাগ কৰে টংকেশ্বৰ কেউতে। ইয়াৰ পিছতেই পৰিয়ালৰ লোকৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় আৰু চিকিৎসালয়ৰ কৰ্তৃপক্ষৰ গাফলতি আৰু চিকিৎসকৰ ভুল চিকিৎসাৰ বাবে সম্পূৰ্ণ সুস্থ ব্যক্তিগৰাকীয়ে আকস্মিক মৃত্যুক সাবটি ল'ব লগা হ'ল বুলি অভিযোগ উত্থাপন কৰিছে। উল্লেখ্য যে শোণিতপুৰ জিলা প্ৰাথমিক শিক্ষক সন্মিলনী ঘটুৱাৰ শিক্ষা কেন্দ্ৰৰ লগতে স্থানীয় বিভিন্ন সামাজিক সাংস্কৃতিক অনুষ্ঠানৰ সৈতে সক্ৰিয়ভাৱে জড়িত থকা এই অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষক তথা সমাজকৰ্মীগৰাকীৰ নশ্বৰ দেহ কালি নিশা বাসগৃহ আহি পোৱাৰ পিছতেই এনেদৰে কান্দোনত ভাঙি পৰে আত্মীয় তথা স্থানীয় লোকসকল। এনেদৰেই বিভিন্নজনে নশ্বৰ দেহ জনাই শেষ শ্ৰদ্ধাঞ্জলি। মৃত্যুৰ সময়ত পত্নীৰ লগতে দুই পুত্ৰ, দুগৰাকী বিবাহিতা কন্যা, সাংবাদিক জোঁৱাইসহ অসংখ্য আত্মীয়ক এৰি থৈ যোৱা এইগৰাকী সৰ্বৰহী সমাজকৰ্মী অৱসৰপ্ৰাপ্ত প্ৰধান শিক্ষকৰ আকস্মিক মৃত্যুত বিভিন্ন ব্যক্তি, অনুষ্ঠান প্ৰতিষ্ঠানৰ লগতে আমাৰ অগ্নিগড় নিউজৰ পৰিয়ালবৰ্গৰ তৰফৰ পৰাও গভীৰ শোক প্ৰকাশ কৰি পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছে। ব্যুৰো ৰিপৰ্ট, অগ্নিগড় নিউজ।